¿Qué es el mamá? ল'ৰাবিলাক আহিছে 22 জন, ল'ৰাবিলাক চাই আণ্ডা 22টা কণী সিদ্ধ কৰিছে। তাৰপিছত তেহেঁতৰ ল'ৰা হাবিজুৰ যে তাহাৰ ল'ৰা নহয়, বেলেগ মানুহৰ ল'ৰা, কিন্তু সেই বেলেগ মানুহৰ ল'ৰাৰ কাইজাটো হাবিজুৰে এটা আহি এই কণীক মাৰি নাছিল, গৰকটো কণী মাৰি আছে, কাইজা কৰিছে মাৰিছে। তে যিহেতু হওক, সেই হাবিজুৰৰ ত্ৰিজিটো সেইটোৱে স্কুলৰ সদস্য, স্কুলত যদি কিবা ভুল কৰিছে, আমাৰ প্ৰেচিডেণ্ট আছে, আমাৰ সদস্যবিলাক আছে, তেহেঁতক ক'ব লাগছিল তাৰ যে এই এনেকৈ খুৱাইছে, এইটো ভুল হৈছে, এইটো আমি সদস্য বা প্ৰেচিডেণ্টে বহি তাক কিবা কৰিলে কৰি কৰিলোঁ হয়। কিন্তু সি আহি স্কুলত মাৰিবলৈ আহিছে, মাৰিছে আৰু স্কুলত আহি তালা মাৰে। সি তালা মাৰাৰ কি, তালা মাৰিলে চৰকাৰে মাৰিব, সি তালা মাৰাৰ ৱাৰ্ড সি ক'ত পালে? এইটোৱে লাগে মোৰ, স্কুলটো ভালকৈ চলি আছে আৰু কণী এটাকে দি লগে লগে, আজিকালিতো জানে, আজিকালি কণী পিকচাৰ মাৰি লগে লগে অভিশাপ দিব লাগে, ল'ৰা ছোৱালীক কি খুৱাই আছে লগে লগে পিকচাৰ মাৰি দিব লাগে, এইটো চৰকাৰে আইন হৈ গৈছে। আমাৰ এইটো কথা হ'ল যে স্কুল সি তালা মাৰাৰ কি অথৰিটি আছে তাৰ, এইটো তাৰ বিধি ব্যৱস্থা ল'ব লাগে, চৰকাৰক তাক ল'ব লাগে, সি চৰকাৰে মাৰিব তাৰা, সি কি তালা মাৰিব লাগে আইনক? আমি প্ৰেচিডেণ্ট আছোঁ, প্ৰেচিডেণ্টক কৈছোঁ আমাৰ সদস্য আছে, সি সদস্য, সি সদস্য এজনে আহি তালা মাৰিব কেনেকৈ? আমাৰ প্ৰেচিডেণ্টত যাব লাগিছিল, আমাৰ সদস্যৰ লগত যাব লাগিছিল, আইনত যিটো হয় সেইটো কৰিম আমি, কৰ্মীক ভুল হয় মই সেইটো শিক্ষা কৰিম তাক, কিন্তু সি তালা মাৰাৰ কি অধিকাৰ আছে, মাৰবাৰ কি অধিকাৰ আছে তাৰ, এইটো আমাৰ চৰকাৰে ওচৰত তাৰ কিবা ব্যৱস্থা ল'ব লাগে। মই 11:30 বা 10:30 কণী সিজাব দিছিলোঁ। তাৰপিছত কণী সিজোৱাৰ পিছত ল'ৰা ছোৱালী আহি ল'ৰা ছোৱালীক বিতৰণ কৰিছিলোঁ। বিতৰণ কৰাৰ পিছত এটা তিনি বছৰৰ পৰা ছয় বছৰৰ ল'ৰা ছোৱালীৰ খাদ্য আমি স্কুলত গৰম খাদ্য ৰান্ধি খুৱাওঁ। সেই যিটো ল'ৰালৈ কাজিয়া কৰিবলৈ আহিছিল মোক মাৰিছে সেইদিনা, সেই ল'ৰাটোৰ বয়স আছিল 1 বছৰ 10 মাহ। সেই ল'ৰাজনে খাদ্য নাপায়, বিতৰণৰ খাদ্য নাপায়, বিতৰণত খাদ্য পায়, আমাৰ স্কুলৰ গৰম খাদ্য নাপায়। তথাপি সেই খাদ্য, এই গৰম খাদ্য আমাৰ সেই কণী খুজিছিল, মই কণী নিদিয়াৰ কাৰণে মোক সুৰলা গুৰিকৈ মোক মাৰিছিল সেইদিনা। মোৰ ছোৱালী কমাৰছে, মোকো মাৰিছে, হাবিজুৰে মাৰিছিল, মোক হাবিজুৰে মাৰিছে, আৰু আচান মানুহে মোক, মোৰ ছোৱালী হালিদা চুলতানা খানমক মাৰিছিল, কণী নোপোৱাৰ কাৰণে মাৰিছে। প্ৰত্যেক দিনা আহি আমাৰ ইয়াৰ পৰা খাদ্য লৈ যায়, আহি আহি খাদ্য খায়। কিন্তু সেইদিনা সেই ল'ৰাজন আহিলে দিলা, আমি উপস্থিত থাকিলে আমি দিম, সদায় দিওঁ, কিন্তু সেইদিনা উপস্থিত নাছিল, ঘৰত টোপনি গৈছিল। আহি কৈছে যে আমাৰ আৰিয়ানৰ এটা আৰিয়ানক পুকুৰি দিব লাগে, যে আৰিয়ান ক'ত আছে, যে আৰিয়ান ঘৰত যায় টোপনি গৈছে, যে আৰিয়ান ঘৰত যায় টোপনি গৈছে, আমাৰ স্কুলৰ গৰম খাদ্যটো স্কুলত বিতৰণ কৰোঁ, আমিতো ঘৰত দিয়াৰ কোনো নিয়ম নাই। সেই কোৱাৰ কাৰণে সিহঁতে মোক ধৰি মাৰিছে থানাত এতিয়ালৈকে যোৱা নাই। আমাৰ প্ৰেচিডেণ্টে কৈছিল যে এই প্ৰেচিডেণ্টক, সিহঁতৰ প্ৰেচিডেণ্টক আমাৰ মোক মাৰিছে আৰু প্ৰেচিডেণ্টক মাতি আনিছে, যে প্ৰেচিডেণ্ট এই প্ৰেচিডেণ্ট মাতি আনিছে, প্ৰেচিডেণ্ট মাতি অনাৰ পিছত প্ৰেচিডেণ্টে কৈছিল যে তোমালোকে সমাজৰ মানুহ আনি সমাজত বহাম, আমি মিলাই দিম, যি হৈছে মিলাই দিম। সেইকাৰণে মই থানাত যোৱা নাছিলোঁ।